তো এগলাহান কি করি আছা ওমা নাও বনে আছো নাও বনে আছা দেখা তো পাইছো ইমান দামি কাগজ দিছো তো নাও বনে আছা কি বনে আছা মা বড়খন আইলি খেলবাল মনাহি কানে বনে আছো এ বড়খন আইলি নেখেলে বড়খন আইলি মোর লগত পানি ধরবি তিতে পানি কিনবা নাঙ্গে আৰু আৰু এই দামি কাগজ সপাত নষ্ট করলি থই দিবা লব হেই দি মোক দি থই দিবি যা এখনি ধুনিয়াকে চাপি থই দিবি যা যা বরখন আইলি বা মই তা কি খেলিম বহুত গরম লাগছে গাতু ধুই লও হেই রে কোন যায় হ্যাঁ এই গাতু ধুই রবা গা ধুব কালি গা ধুইছিল হে রব এক মিনিট রব আহি আছো ইজি করে থাকে নহয় এই মানে আনছো আনছো রব পানি আনছো এই পানি লগ এই পানি দি গা ধুব কি ধুব এই বরখনৰ পানী মই সদায় এই পানী দি গা ধু মই নহয় বরখনত ভিজি ভিজি এই পানী ধৰু ৰাতি মোৰ কাৰণে ভাত বনাব নালাগে মানে মোৰ পাৰ্টি এটা আছে ডিনাৰ আছে বাবু মাইনা এইফালে আপুনি এটা কাম কৰক আহোন দুয়োকে লৈ যাওক লগত হে ইহঁতক দি কি কৰিম ডাঙৰ পাৰ্টি এই একো নহয় সৰু হে নাহোনক খব বেছি নাখয় আৰু ৰ'ব এক মিনিট ৰ'ব কি কৰি এইটো লওক এইটোত মোৰ কাৰণে লৈ আহিব তোমাৰ কাৰণে এনে খুজিল নি মই লাজ নালাগে নি মোৰ কি কৰে হা নিজৰ ঘৈণীয়েকটোৰ কাৰণে আনবা কাৰণে লাজ লাগে একো লৈ যাওক মই ৰাতি ভাত নবনাওঁ থে তেৰিকা যাওক হে যাওক হে যাওক বল বল খাচ পাচি গেল আজি আপোনাৰতো এখন স্কুটি আছিল মোৰ স্কুটি আছিল আছিল কিয় পাৰে যদি মোক দিয়কচোন মোৰ বহুত ইমাৰজেঞ্চি কাম এটা আছিল সোনকালে যাব লাগিছিলে পাৰে যদি দিয়কচোন আপোনাৰ স্কুটিখনকে লৈ যাওঁ স্কুটি লাগে স্কুটিখন মই নিজে নচলং খুৱাই যাব বুলি লাষ্ট কিতে চলাইছিলো মনতে নাই ঐ দে কি ভাবি আছে হা দিবনে গাড়ীখন গাড়ীখন অ গাড়ীখন তো দিব পাৰিম কিন্তু তেলটো ভৰাই লব লাগিব হেইটো আৰু কব লাগে না গাড়ীখন নিম যেতিয়া তেলটো ভৰামে এনেও অ আৰু মেইনটেনেন্সৰ কাৰণে 500 টকা দিব হা 500 টকা দিব লাগিব অ সকাৰ খৰচ ইঞ্জিনৰ খৰচ ধেমালি খৰচ দিয়া 500 টকা এটা ইমান বাছি এটা কাম কৰিম এবাৰ এইটো ফোন বেছি সৰু ফোন লম এটা মই নাকমান বজাৰৰ পৰা আহো আপুনি বাবু মাইনাক চাব এই বাহিৰত বৰষুণ দিব বিচাৰি চাতাটো লৈ যোৱা চাতা মই চাতাটো 300 টকা লৈছি এনে বেয়া কৰি মই সেইটো থাকক দিয়ক নালকে দিয়ক ইছৰাম ইমান বৰষুণ দিছে হৰছি অ তুমি আহিলা অ ইমান বৰষুণ দিছে গুতেই ভিজিলো ই অৱস্থা হ'ল দেখোন তোমাৰ অ ইয়ে ৰাম গুতেই মই চাউল চেনি দুযোৰ কাপোৰ আনিছিলো গুতেই বেয়া হৈ গ'ল মই কৈছিলো ছাতিৰ নিবৰ কাৰণে দেখিলা তুমি 300 টকা বচাব যাই কি অৱস্থা হ'ল এই চাউল চেনি বৰবাদ হৈ গ'ল লগতে দুযোৰ কাপোৰো বৰবাদ কৰি দিলা ইচ আৰু লগতে নিজকে বেমাৰে কৰি দিলা মানুহ লাগাতকে বেছি কৃপণ হ'ব নালাগে অঁ হে মোৰে ভুল হ'ল আজিৰ পৰা হিচাপত খৰচ কৰিম